দুজন ব্যক্তিয়ে এই মাছৰ উজনি অসমলৈ নপঠিয়া বুলি কৈছে তাৰে এজন হল এ আই ইউডিএফর তার বিধায়ক ঢিঙর বিধায়ক আমিনুল ইছলামৰ অতি বিশ্বস্ত সহচৰ আৰু আনজন হল তাৰে সেই মৎস্য যবৃতি বুলি উজনি হল সেইজন হল পীযুষ হাজৰিকাৰ অতি বিশ্বস্ত সহজর তার মানে এ আই ইউ ডি এফ এফালে আৰু এফালে বিজেপি লাগি পেলাই এই উজনি নামনি কৰিছে তেওঁলোকে এই এনেকুৱা ধৰণৰ চক্রান্ত কৰিছে নগাঁৱৰ পৰা মাছ অসমৰ চব জেগালৈ যায় যাব কাৰণ অৰ্থনৈতিকভাৱে আমাৰ নগাঁৱৰ খেতিয়কসকল খুব অগ্ৰণী তেওঁলোকে খেতি বাতি ফিছাৰিজ কৰে মৎস্য উৎপাদন কৰে মৎস্য পালন কৰে তেওঁলোকে চাৰিওফালে অসমক বেলেগ বিভিন্ন ধৰণে যোগান ধৰি আহিছে আৰু যোগান ধৰি যাব এই লোকসভা নিৰ্বাচনৰ পিছতে হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া তেওঁ ছাব্বিছৰ বিধানসভা নিৰ্বাচনলৈকে অতি উৎকট উগ্ৰ সাম্প্ৰদায়িক মৌলবাদী হৈ পেলাই তেওঁ কাম কৰিব আৰু তেওঁ কামেই হ'ল হিন্দু মুছলমান কৰি আমাৰ সমাজক বিভাজন কৰা কিন্তু এতিয়া মই সৰু উদাহৰণ এটা দিছো যে চৰকাৰৰ বাৰ হেজাৰ পাঁচশ চাকৰিৰ কাৰণে বত্ৰিশ লাখ অসমৰ নিবনুৱাই যে দৰ্খাস্ত দিছে চাকৰি বিচাৰি তাৰমানে নিবনুৱা সমস্যাটো এটা দৈত ৰূপ ধাৰণ কৰিছে এতিয়া নিবনুৱা সমস্যাই পাহৰি থাকিবৰ কাৰণে তেওঁৰ পৰিয়াল মুখ্যমন্ত্ৰী আৰু তেওঁৰ পৰিয়ালে যেনেধৰণে এফালৰ পৰা কলা ধনেৰে সৈতে অবৈধভাৱে এই বিশ্বস্ত তেওঁৰ সাংগু পাঙুৰৰ সৈতে গোটেই অসমত যে সম্পত্তি আহৰণত লাগিছে সেই সম্পত্তি আহৰণৰ বিৰুদ্ধে এনকুৱাৰী কৰিবৰ কাৰণে আমাৰ বিৰোধী দলবিলাকে মহা অভিযোগনামা দিছিলে আৰু সেইবিলাক কথাৰ পৰা যাতে অসমৰ ৰাইজ পাহৰি থাকে গতিকে তেওঁ এতিয়া আগতে যেনেকৈ ব্ৰিটিছে আন্দোলনকাৰী প্ৰতিবাদী অসমীয়া সত্তাক বিমৰ্শ কৰি ৰাখিবৰ কাৰণে কানি খুৱাইছিলে ঠিক তেনেধৰণে এওঁলোকে এই ধৰ্মান্ধাৰ কানি খুৱাই পেলাই যিবিলাক সমস্যাই আমাৰ মানুহক ভাৰাক্ৰান্ত কৰি ৰাখে আমাৰ আমাৰ খেতিয়কৰ আমাৰ শ্ৰমদেৱী ৰাইজৰ আমাৰ নিবনুৱা সমস্যা আমাৰ মূল্য বৃদ্ধিৰ সমস্যা সেইবিলাক পাহৰাই ৰাখিবৰ কাৰণে এইবিলাক কৰিছে তেওঁৰ আৰু হিন্দু মুছলমানৰ বাবে বাহিৰে আৰু তেওঁ একোৱেই নকৰে কাৰণ ছাব্বিছৰ ইলেকশ্যনলৈকে তেওঁ কেৱল আবেগৰ এটা ধুমুহা বোৱাই পেলাই আকৌ যাতে ছাব্বিছত তেওঁ ইলেকশ্যনত জিকি আহিব পাৰে সেইটোৱে তেওঁৰ উদ্দেশ্য আৰু তেওঁৰ যে সম্পত্তি আহৰণৰ তেওঁৰ পৰিয়ালে যে গোটেই অসমখন দখল কৰি লৈছে তাৰ পৰা যাতে মানুহৰ গোটেই যাতে ধ্যান ধাৰণা আঁতৰাই ৰাখিবৰ কাৰণে এতিয়া হিন্দু মুছলমান কৰি এইবিলাক কৰি থাকে